বুকুলৈ এবুকু আশা হৈ বৈ অহা এক অনামী শিহৰণ ফাগুন। পলাশৰ ৰঙে ৰাঙনি হৈ পৰা ফাগুন সকলোৰে বাবে এক অনুভূতি। ফাগুন মানেই নতুন আশা, নতুন প্ৰত্যাশা, অন্য এক শিহৰণৰ নামেই ফাগুন। চঞ্চল পচুৱাজাকৰ সৈতে আকৌ ধেমালি কৰাৰ হাবিয়া ফাগুনৰ। সৰাপাতৰ ৰং লৈ কাৰোবাৰ কথা কবলৈকে ধৰাৰ বুকুলৈ নামে ফাগুন। আকাশ শুৱনি কৰি মায়াবী সাজেৰে সাজোন কাচোন এই ফাগুনৰ। শীতৰে নিহালি গুচাই ফাগুন অহাৰ পথত প্ৰকৃতিও পাৰি দিছে ৰঙা দলিছে। সৰাপাত ধূলিয়ৰী পাতেৰে পুলকিত কৰিবলৈ এয়া উতলা উন্মনা ফাগুন। সময়ৰ পাখি লগা গতিত এয়া নতুন বছৰৰে ফাগুনৰ ঠিকন। কবিৰ মন আকাশৰ অধীৰ কল্পনা অঞ্জনাৰ কথা কবলৈকে নামি আহে ধৰাৰ বুকুলৈ ফাগুন। এই ফাগুনৰ কথাকে শুনিয়েই কবিয়ে কৈছে, ফাগুনৰ ৰং সানি হাঁহি আঁকি লৈ উদাস নহৈ নহবা অভিমান কৰি। গানে গানে সৰাপাতৰ সুৰে সুৰে ফাগুনে লগত আনে ঋতুৰাজ বসন্ত। ফাগুন মানেই প্ৰেমৰ মাহ, ফাগুন যেন অভিমানী প্ৰেমিকা গাভৰুৰ দুৰন্ত প্ৰেমিক। ফাগুন যেন সেই আলসুৱা অভিমানীৰ প্ৰিয়তমা, বুকুত সাঁচি ৰখা গোপন কথাটি কৈ পেলোৱাৰে উচা এই ফাগুন। লথঙা ফাগুন, ধূলিয়ৰী ফাগুন বুলি কত অপবাদ অপমানকো নেওচি ফাগুনে নামানে দাৰুণী কথা। ফাগুনে জানে কেৱল তিক্ত মনৰ এসাগৰ গোপন বেথা। অধীৰ অঞ্জনাক অধিক উন্মনা কৰি নিজ ইচ্ছাৰে ফাগুন আহে। লথঙা গছৰে মাজে মাজে ফাগুনে লৈ আহে দুৰন্ত পছোৱা, য'ত উৰি যায় মানুহৰ সমস্ত আকুলতা, উদাসীনতা আৰু বিষাদ বেদনা। বিৰিখৰ বৃদ্ধ পাত সৰুৱাই ফাগুনে উলিয়াই অনাগত বসন্তৰ বাট। ফাগুনে যাদু জানে, ধূলিয়ৰী বাটতো ৰঙীন সপোন লৈ অনুভৱী মনত ভাৱনাৰ জোৱাৰ। বিৰিখৰ আচল খগুৱা ফাগুনতে হয় সৃষ্টি, ন গজালি মেলে বতৰৰ ফুল ফুলে। ফাগুনৰ ৰঙা পলাশ শিমলুৰ ছাতে জিৰাই ৰাং ঢালি চৰাই। ফাগুনৰ পলাশ মদাৰ শিমলুৱেই ৰঙীন কৰে ছাই ৰঙীয়া। ফাগুনতেই ভাহি আহে লিগাঙৰ ঐনিতমৰ অমিয়া সুৰ। স্বদিশে এতিয়া কেৱল মুখৰিত হৈছে ফাগুনৰ কথা, ফাগুনৰ বতৰাক লৈ। হয়, মই প্ৰথমতে ক'বলৈ বিচাৰোঁ যে ফাগুন মানে হৈছে অতি ভাল লগা এটা মাহ। কাৰণ আমি প্ৰথমতে দেখোঁ যে যেতিয়া বসন্তকাল আহে, ঠিক বসন্তকাল অহাৰ আগমুহূৰ্তত আমাৰ এই ফাগুন মাহটো আহে। আৰু ফাগুন মাহ অহাৰ লগে লগে বিশেষকৈ দেখা যায় যে যিসকল তৰুণ তৰুণী, তেখেতসকলৰ মনত এটা খুব আনন্দ, তাৰ আগমুহূৰ্তত তেওঁলোকৰ মনত আনন্দ খুব লাগি থাকে। কাৰণ প্ৰথমতে তেওঁলোকৰ এটা প্ৰেমৰ উৎসৱ ভেলেণ্টাইন ডে পালন কৰা হয়। আৰু লগতে তাৰ পাছতে আমাৰ আলি আই লৃগাং মিচিংসকলৰ যি উৎসৱ আছে সেয়া পালন কৰা হয়। আৰু তেনেদৰেই ফাগুন বুলি ক'লে দেখা যায় যে বহুতে এই ফাগুন মাহক লৈ বিভিন্ন ধৰণৰ কবিতা ৰচে আৰু গীত ৰচে। তেনেদৰে আমি ফাগুনক লৈ বিভিন্ন ধৰণৰ আমি মনৰ যিখিনি প্ৰকাশ সেইখিনি আমি কৰিব পাৰোঁ খুব ধুনীয়াকৈ লিখাৰ জৰিয়তে। আৰু দেখা যায় যে ফাগুনত পলাশ শিমলু ফুলে আৰু পচোৱা বতাহ বয় আৰু কমুৱা তোলা উৰে। গতিকে আমি এই খুব ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশ আমি এই সময়ত আমি দেখা পাওঁ। আৰু হীৰেণ ভট্টদেৱৰ ফাগুনৰ গান কবিতাটিলৈ অকণমান মনত পৰিছে, তাৰে এফাকি মই গাই দিবলৈ বিচাৰিছোঁ। ফাগুনৰ গান। শুকান বতাহজাকে পাতবোৰ উৰুৱাই নিয়ে, ৰাংঢালী চৰাইবোৰে গছৰ ডালত পৰি নাচে, জোনোকাৰ জোনজোননিত
সাৰ পাই কুঁহি পাতে।